Hey dosto, welcome back to my second channel, Dimpu's blog. Eya bondhu sosma khul bhai. Gari bhitor tor ki sosma? Eya bondhu parti aro eya bhairobi Suwalkuchir. To etia bhairobir Suwalkuchi mane tai noy er ghor Suwalkuchir. Suwalkuchi goi asu ami. Hoy goi asu bostro nagori Suwalkuchi. Kiman aro bahiror pora oha bostro bindime mane kapur bindim. Olap amar local khati ekdom muga sola eta kini ani ma Suwalkuchi goi. Te blog video tu arambho koru. A bhairobi tumalokor hal ase na nai? তুমি জানো না বুবা অলপ সলপ জানো শিকি আছো এতিয়া অ আৰু হোৱা চাওক ৰাস্তাৰ কাষে কাষে ফেলা বুজি ৰেডি মানে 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 মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আৰু আহি আহি ইয়া হাজো পালোহে হাজৰ পৰা কিমান ঘৰ তোমালোকৰ মানে কিমান দূৰ তোমালোকৰ ঘৰ 15 কিলোমিটাৰ কিন্তু ইয়াৰ পৰা পাঁচ মানে ইয়াৰ পৰা 5 কিলোমিটাৰ গলে পাম মানচেষ্টাৰ চিটি অফ আসাম Suwalkuchi কিন্তু ৰব ৰব ইয়াত আমি ভৈৰৱীক নমাই দিব লাগিব কাৰণ ইয়াৰ পৰা তাই যাব গুৱাহাটী মানে তাইৰ অৰিজিনেল ঘৰ Suwalkuchit আমাৰ ঘৰৰ কাষত আলহী আছে আলহী খাব গৈছিল তো তাতে মোক ক'লে যে Suwalkuchir ওপৰত এটা ভিডিঅ' বনাবিচোন কিয় বনাব দিছে গম পাব ৰব কিন্তু এইক নমাই দিওঁ ইয়াত আৰু এই যাব গুৱাহাটী আমি যাম Suwalkuchi আৰু ই বেপাই এতিয়া আগত আহিল আৰু এনেকৈ আহি পালোঁ মানে Suwalkuchi টাউন যোৱা নাই দিয়ক বংঘৰ বুলি ঠাই এটা আছে Suwalkuchi নাপাওঁতেই আৰু সেই বংঘৰতে নিহাৰিকা চিল্ক ফেক্টৰী তো আহি পালোঁ নিহাৰিকা চিল্ক ফেক্টৰী এতিয়া ফেক্টৰীটো ভিতৰত আছে বলক যাওঁ এতিয়া এইখিনিৰ পৰা ভিডিঅ'টো খুব মনোযোগেৰে ভালদৰে চাওক দিয়ক কাৰণ Suwalkuchiৰ এটা প্ৰব্লেম চলি আছে কৈ আছোঁ কিন্তু কুকুৰ ভাই অলপমান চাই দিছোঁ অলপমান ভাই অলপমান তো এনেকুৱা টাইপৰ হালৰ ফেক্টৰী এই এৰিয়াটোত বংঘৰ Suwalkuchiত বহুত আছে বা মানুহৰ ঘৰে ঘৰেও আছে এখন দুখন হাল আৰু এই হালে গৌরব Suwalkuchir কারণে কিন্তু বর্তমান মার্কেটটো মানে বেলেগে দখল করেছে তার মানে বাহিরর এই বেনারস হোক পঞ্জাব হোক বাহিরর কাপড়ে ভরি পড়িছে অসমর মার্কেটটো আর যেটো মার্কেটত সেই কাপড়বোর Suwalkuchir কাপড় বলে মানুষে মানে বিক্রি করে আছে তো ভাবি চাকসুন কিমান ডাঙর প্রবলেম এইটো দাদাই মোক কলে প্রবলেমটোর কথা যে এনেকুৱাকে বাহিরর পৰা কাপড় আহে আর Suwalkuchir কাপড় বলে বিক্রি হৈ আছে তো কিমান এটা ডাঙর প্রবলেম এতিয়া বলক অলপমান ফেক্টরিটো চাও দাদা আপোনালোকৰ ইয়াত কিমান হাল আছে মৰিয়াতে 58 হাল আছে এতিয়া 58 হাল আছে আৰু কিমান বছৰৰ পৰা এইটো চলি আছে এইটো একেলাই 20 বছৰ ৰানিং হল 20 বছৰ তিনিখন হাল পাতিছিল ৱাও তো এই নিহাৰিকা চিল্ক ফেক্টৰীটো হলে আজিৰ পৰা 20 বছৰ আগত মাত্ৰ তিনিখন হালেৰে ষ্টাৰ্ট কৰিছিল আৰু এতিয়া হালে হাল আৰু কিমান মানুহে ইয়াত চাকৰি কৰি আছে মানে কৰ্মসংস্থাপন পাইছে ইয়াত 65 ইয়াতে মেন পাৱাৰ কাম কৰে আৰু অনলি মহিলাই নহয় পুৰুষেও ইয়াত চাওক এখন মুগা কাপোৰ বনাই আছে নেকি এইটো চাওক অৰিজিনেল মুগা তো আপোনালোকে যিসকলে নাজানে কৈ দিওঁ মুগা এই পৃথিৱীৰ সকলোতকৈ দামী চিল্ক হয় ইয়াতকৈ দামী চিল্ক আৰু একো নাই আৰু সেই মুগাই ইয়াত বনাই আছে এইখন কি বনাই আছে এইখন মুগা চাদৰ বনাই আছে এইটো যোৰা চাদৰ আৰু এয়া হৈছে পুৰা অৰিজিনেল মুগাৰ কাপোৰ কিন্তু কিছুমান বাহিৰৰ পৰা আহে আৰু সেইবিলাক Suwalkuchir বুলি বিক্ৰী কৰি আছে প্ৰবলেমটো সেইটোৱেই Suwalkuchi প্ৰডাক্ট Suwalkuchi হিচাপত চেল কৰিলে ভাল লাগে যদি বাহিৰৰ প্ৰডাক্ট হয় বাহিৰৰ বুলি ফেলে চেল কৰক তেওঁলোকে তো এখেতসকলে এইটোৱে আশা কৰিছে যাতে এনেকুৱা দুই নম্বৰী নহওক আৰু Suwalkuchi বচক ইয়াত এনে মেইনলি মেখেলা চাদৰ বনায় মেখেলা চাদৰ বনাও কুৰ্তা বনাও তেনেকুৱা কাষ্টমাৰৰ যিবিলাক অৰ্ডাৰ থাকে তেনেকুৱা হিচাপত মানে বস্তুটো কুৰ্তা বনায় নেকি কুৰ্তা জেন্সৰ আৰু তেনেকুৱা এটা কুৰ্তা নিবলৈ মই আহিছোঁ ইয়াত মজাকে কুৰ্তা এটা নিম আৰু ৰব ৰব এতিয়া এই বস্তুবিলাক কেনেকুৱাকে বনোৱা হয় আপোনালোকে জানে নেকি মানে ষ্টাৰ্টিং টু এণ্ড যিটো প্ৰচেছ এই প্ৰচেছটো কৈ আছো কিন্তু কুকুৰটো চাওক মোৰ পিছে পিছে ঘূৰি আছে এতিয়া কেনেকে সূতাবোৰ কালাৰ কৰা হয় দেখাই আছো কিন্তু কি বোম কুকুৰে কুকুৰৰ দৰে কুকুৰ নহয় কিন্তু ই মানুহৰ দৰে কুকুৰ মানে ভদ্ৰ কুকুৰৰ দৰে কুকুৰ এতিয়া ই আৰু মই দেখাই আছো কেনেকুৱাকে কালাৰ কৰা হয় বল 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 এইফালে এইফালে বল চলো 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 আৰু এইটোৱে হৈছে নিহাৰিকা চিল্ক ফেক্টৰীৰ ফেমিলি ইহঁতসকলে ইয়াত কাম কৰে আৰু এনেকৈ মানে এনেকৈয়ে চলি আছে আৰু সেই সম্পূৰ্ণ মানুহখিনি আৰু এতিয়া কালাৰ কেনেকৈ কৰে আৰু এতিয়া চাব আপোনালোকে যে পাটৰ কাপোৰ পিন্ধে বা আপোনাৰ যদি তিৰি আছে তিৰিটো যি পিন্ধে সেই পাটৰ কাপোৰবোৰ এনেকুৱা সূতা তোমাৰ পাট সূতা এই সূতাটো ক'ৰ পৰা আহে এইটো আহে বেনাৰসৰ বা বেংগালোৰৰ পৰা মানে অসমত পাটৰ সূতাটো প্ৰস্তুত নহয় নাই নাই প্ৰস্তুত নহয় অসমত কি প্ৰস্তুত মুগা অকল মুগাটোৱে প্ৰস্তুত হয় খালি সূতাটো আহে বাহিৰৰ পৰা আহে আৰু তাৰ পৰা অহাৰ পিছত আমি এইটো অসমৰ মানে ডিজাইনত এইটো আমি তৈয়াৰ হে কৰোঁ আচ্ছা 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 তো এইটোৱে পাট সূতা অসমত প্ৰস্তুত নহয় এইটো বেনাৰসৰ পৰা বা বিভিন্ন ঠাইৰ পৰা আহে আৰু ইয়াত মানে এই সূতাবিলাক কি কৰিব এতিয়া ইয়াত মানে কালাৰ কৰিব এইবিলাক এনেকুৱা কালাৰ চিষ্টেম আছে কি কি দিছে সার্ফ নেকি রং তো কি এটা হই কৰি দিব নেকি এটো এটা মই কালার কৰি মাজে প্রসেসটো দেখুৱাম এতিয়া তো চাওক এনেকুৱাকে কোনো মেচিনৰ ব্যৱহাৰ নকৰে সম্পূৰ্ণ হাতেৰে কালাৰ কৰে তো হাতেৰে বনোৱা বস্তু সদায় মূল্যৱান কিন্তু বাহিৰৰ পৰা যিবিলাক আহে সেইবিলাক মেচিনত কালাৰ কৰে ধৰক কেমিকেল থাকে সেইবিলাক আৰু সকলোতে হেই হৈ যায়
গিজেনে গকে কাড়া কৰা হয় তার মানে পাট কাপুৰ বনুৱাৰ যেটো সিস্টেম হোৱাৰ কুছি সেই সিস্টেমটো এবেলেক এনেকুৱা সিস্টেমত মানে এই পৃথিৱীৰ কতে বনাব নোৱাৰি ন না এতিয়ালৈ মানে এটো আজিকালি ফলকছে আহিটো লৈছে হ্যাঁ বিভিন্ন জায়গাত এটো স্প্রেড হৈছে এতিয়া জলদি মোৰ মাল তুলব লাগে মানে শার্টটো মুগা শার্ট কিন্তু তাৰ আগতে ৰব এতিয়া এই কুকুৰ বল আমি বেলেগ দেখাব লাগিব আৰু বল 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 আৰু এইখন এখন গাঁৱৰ দৰে মানে ইহঁতৰ ঘৰখন ইয়াত সকলো মানুহ থাকে কাম কৰা তো চাওক একদম গলি টাইপৰ সকলো মানুহে ইয়াত থাকি মিলি ভালৰ কাম কৰে এয়া বাথৰুম চাথৰুম চাওক সম্পূৰ্ণ আৰু ৰক্ষণাবেক্ষণ দেখো কুকুৰ দুটাই আৰু যিটো ডিজাইন দেখে আপোনালোকে বিভিন্ন কাপোৰত সেই ডিজাইনবিলাক এখেতে বনায় মানে ডিজাইন বনাই আছে অ' মাই গড এখেতে মেইন দিয়ক এখেতে মানে এইটো বনাই এই এই বস্তুটো দেখি দেখে যে আপোনালোকে শালত এইটোৰেতো ফুল কটা হয় তো এইটো এখেতে কৰে এখেত নহ'লে কাপোৰ নহয় এখেত মেইন তো যেতিয়া শালত কাপোৰখন বুয়ে এই এনেকুৱা বস্তু কিছুমান থাকে দেখিছে চাগে দেখালোঁ এইবিলাকেৰে সূতাবিলাক মানে দিয়ে আৰু এই ডিজাইনটো এখেতে এনেকুৱাকৈ বনায় দেখিছে মানে ফুলৰ ডিজাইনটো বনাই ডিজাইনাৰে এই ফুলৰ পৰা কাঠ বাকলাখন বনায় এখেতে আৰু এতিয়া আমি আমি ক'ত যাম এতিয়া নেক্সট আৰু সকলো হোৱাৰ পিছত কাপোৰটো আহে ইয়াত সেয়ে হৈছে মুগাবাট আৰু এয়া হৈছে মুগাৰিয়ে কেনে এটা মজা লাগে এই আগৰ দিনৰ মানুহবিলাকৰ যে বেমাৰ আজাৰ নহৈছিল স্কিন টিনৰ কাৰণটো কি আছিল এইবিলাকে না এইবিলাক মুগা কাপোৰ পিন্ধিলে কি হয় বোলে এই সূৰ্যৰ পৰা যিবিলাক অতি বেগুনীয়া ৰশ্মি আহে এইবিলাক কাপোৰে বাধা দিব পাৰে আৰু আমাৰ স্কিনবিলাক ভালে থাকে মই শুনামতে আগৰ দিনৰ ৰজা মহাৰজাবিলাকে বোলে এনেকুৱা কাপোৰ পিন্ধিছিল যে এটা এই এনেকুৱা আঙুঠি এটাৰে গোটেই কাপোৰখন টানি উলিয়াই লৈ গৈছিল গোটেই কাপোৰখন উলিয়াই গৈছিল সেনেকুৱা কাপোৰে পিন্ধিছিল ইমান আগৰ দিনত বস্তুবিলাক অথেণ্টিক আছিল আজিকালি চব আৰু সেই হৈ গেল আৰু আপোনালোকে কাপোৰ ডাইৰেক্ট ফেক্টৰীত আহিলে ল'ব পাৰে যেনেকুৱাকৈ এইটো ফেক্টৰীটো ইয়াত সেই আহে মানুহ কিনিব এনেকুৱাকৈ ধুনীয়া ধুনীয়া ডিজাইন চাওক দাদা দাদা শেষৰ এটা কথা কওকচোন এই যিটো বাহিৰৰ পৰা ডুপ্লিকেট মাল আহে আহি পিনে কয় যে শুৱালকুচিৰ বুলি শুৱালকুচিৰ বুলি বিক্ৰী কৰে এতিয়া অৰিজিনেল শুৱালকুচিৰ মাল আৰু তাৰ সেই ডুপ্লিকেট মাল চিনাৰ কিবা কিবা সৰু টিপছ আছে নেকি এনেইতো ধৰিব নোৱাৰে কাষ্টমাইজ হিচাপত কাপোৰখিনি যদি বনাব বিচাৰে তেতিয়া ধৰক আপোনাৰ বস্তুটো শুৱালকুচিৰে প্ৰডাক্টটো বনাব লাগে আচ্ছা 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 মানে দাদাই কৈছে যদি আপুনি নিজে ডিজাইন দিয়ে যে মোক এই কালাৰটোৰ এনেকুৱা ফুল থকা লাগিব তেতিয়া তো শুৱালকুচিতে বনাব ন তেতিয়া বাহিৰৰ আনিব নোৱাৰে এইটো কৈছে তো এইটো মজা আইডিয়া আপোনালোকে কি কৰক আপোনাৰ বিয়াখনৰ বা যিহৰ কাৰণে কাপোৰ লাগে একমাহ দুইমাহ আগত যাওক দোকানখনত গৈ পিনে পূৰা বনাই দিয়ক যে মোক এনেকুৱা এনেকুৱা কাপোৰ লাগে সেই দোকানখনেতো আৰু সেই বাহিৰত অৰ্ডাৰ দি বনাই আনিব নোৱাৰে সেই দোকানখনেই ইয়াতে আহিব লাগিব শুৱালকুচিত তো এনেকুৱা চিষ্টেমত আমাৰ যিবিলাক লোকেল ইণ্ডাষ্ট্ৰী শুৱালকুচিৰ পাট মুগা ইণ্ডাষ্ট্ৰী হওক সৰ্থেবাৰীৰ কাঁহ পিতৰৰ ইণ্ডাষ্ট্ৰী হওক এইবিলাক বচাই ৰাখক কাৰণ বচাই ৰাখিবই লাগিব নহ'লে কি থাকিব অসমৰ চব দুখুচি আছে আৰু এই মালটো খুবেই ইণ্টাৰেষ্টিং চাওক তলৰ দেখি হৈছে এইটো মুগা মানে এই যোনটো কপাহৰ পৰা মুগা হয় সেইটো এৰি আৰু একদম ওপৰত মূল মূলবেৰী মানে বোলে হৈছে পাত মালবেৰীটো পাত হয় পাত আৰু এতিয়া জলদি মোৰ মালটো লৈ পিনে ঘৰত যাব লাগে ছোৱালী বোৱাৰীৰ কাৰণে নহয় ল'ৰাৰ কাৰণেও আছে আৰু ফাইনেলি পিন্ধি ললো চাওক আৰু এইটোৰ ৱাৰেণ্টি গেৰাণ্টি পুৰা জীৱন ভৰ মানে পুৰা জীৱন বছৰি যাব ন এইটো কোনো পুৰণি নহয় মুগা মানে যিমানে পুৰণি হয় সিমানে নতুন হয় ন গোল্ডেন থ্ৰেড অ গোল্ডেন থ্ৰেড সোণৰ সেই বুলি সূতা বুলি কোৱা হয় দেখিছে আহা ও ভাই কেনে সোণা কেনে লাগিছে মোৰ নকৰি গামোচা আছে নি গামোচা লছো চাওক এইটোৱে আছিল এটা সৰু ভিডিঅ' পুনৰ কৈছোঁ যদি শিপিনীখিনিক জীয়াই ৰাখিব বিচাৰিছে যদি আমাৰ কাপোৰ এই কাপোৰ তো আপোনালোকে পাট মুগাৰ কাপোৰ পিন্ধক আৰু শুৱালকুচি আহক চাই যাওক কেনেকুৱাকৈ কেনেকুৱা এখন মানচেষ্টাৰ চিটি বুলি যাক কোৱা হয় আৰু এই এই নিহাৰিকা চিল ফেক্টৰীৰ সম্পূৰ্ণ ডিটেইলছ এই ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত আছে আপোনালোকে কিবা কামত লাগিলে কণ্টেক্ট কৰিব পাৰে আৰু বিভিন্ন চিনেমাৰ শ্বুটিঙৰ লগতে ফটোগ্ৰাফাৰৰ ফটো শ্বুটিং ইয়াত চলি থাকে এয়া চাওক প্ৰীতি কংকনা ফটো উঠি আছে ইয়াত এয়া ফটো ধুনীয়া এইটো বিভিন্ন চেলিব্ৰিটি
আহি ফটো উঠে আর আৰু শুটটো কৰি আছে ইয়াত ইয়া বাইদেউ প্ৰজাপতি অসমীয়া গহনাৰ পৰা গুৱাহাটী আৰু এখে কেমেৰামেন আৰু এতিয়া কুমাৰ শিৱম আৰু এওঁ মিকাপ আৰ্টিষ্ট ৰিমি কলিতা নমস্কাৰ আমি গোটেইকেইটা এটা টিম হিচাপে শুটটো কৰি আছো বহাগৰ মাহৰ কাৰণে শুটটো এইটো কেলেণ্ডাৰ হ'ব বহাগৰ মাহৰ কাৰণে অসমীয়া কেলেণ্ডাৰ দিয়ক বহাগৰ কেলেণ্ডাৰ আহি আছে সেই কেলেণ্ডাৰ আপুনি তো হি ৰাহা সতীশ এই ভিডিঅ' যদি ভাল লাগিল সকলোৱে শ্বেয়াৰ কৰি দিয়ক।